মেচিনে কাম কৰা চুপাৰ ভলমা গান আৰু হৈছ মাজুলী নৱৰত্নপুৰ দৌল উপক্ষ সোণাবৰ পেগু আও কৰুণ জ্যোতি হেগু নাম কুইমালা কৰ্ণ চব পাঁচদিন শিকাবং চং লোক খিটি চাং চুপা কি নাম গিলা চব অকল খিটি থাকে আমি কৰক আছে আন আৰু চব আছো চুল তাকে আমি কৰক আছো চু কৰক বৈ জগ পাক দিওঁ তাতে মই বেগ টানি মাল লাগাম তাক তাতে মই আজ কং কিলাং খান পাম অকল হৈছে কি কাজিয়া কটাক আহিব মাদ্ৰী পোনা মন্দিৰ অকটিকে আচলা কম দে মাল যাওক নকিলোবিয়ে নে এ মাজুলী ৰতনপুৰ মিচিং দেউল অলপ কোৱানি ক চ দিচাংমুখ চ কাম লাগাং আগে লাগাং গে লাগাই আৰু যিটো কট চিকানাতে পাঁচদিন আগত গেদুং অ গেগেলা লং লং কাম চব গৈ দিচাংমুখ চ গেৰা দিওঁ অলপ আচাৰ চকল আন চক গেদাগাই মাল ইউম মাৰি দিওঁ চাৰে পাঁচটামান বজাত অলপ মানে ইয়ে বাংকিন বাংগাই আমি বোলো কিনো তাঁত বেগ দিওঁ অলপ এনেই আচাৰ ওচৰ দুটাক মানে চব গৈ মানে আনাটো চিকাং কল চব গোটা আগেৰি কল গোটা গাই চব মানে তিনিআলি হ'ল নাকল বোলো আগেৰি গেৰা তাক গাই আৰু চব গৈ ডুংগেল মানে ভাড়া ঘৰ এটা লৈছে ডুংগেল মানে বোলো আগেৰ গেৰা তাক গাই আৰু দুৰ্ভাগ্যবশত চব অলপ মাবেক লাংকুমা এটা অলপ কম লোক চক ভি ডি পি পুলিচ প্ৰশাসন ৰাইজে আপোনাৰ দিন বাংকিন নে ককাং কেৰিয়াম বাচি বাচি গেলা দহ বাৰ পোন্ধৰজন কওঁ বোলো আহিও মানে দুৰ্গম মোকা কিন্তু বাৰটামান ক'ৰ আমি নকম তাৰমানে অৰুণজ্যোতি পেগু অৰুণজ্যোতি পেগু বিগ আন্নাপুত আছে আন্নাপুত চুপাক বোলো ফোন নাদোঁ আহি আছে বোলো মানে আহি আছে ৰাংটানি গোটেই দিওঁ ফেৰি চলি মালা এতিয়া পেটপেটীয়াক ৰিজাৰ্ভ লাগি দিওঁ না জানিব পাৰিছোঁ চুপালক গোটো মাৰা আৰু কৈছে এছ ডি আৰ এফ বাহিনী কিৰোতে আছে দুৰ্বল দিওঁ চুপালক পামা এটা বোলো ইছাৰ মই কুমনুক দিওঁ যাতে সদম অন্তত সদম মই পাংকু কম ঈশ্বৰক মানে প্ৰাৰ্থনা এটা জনাইছোঁ চুপাৰ বোলে দূৰা দাগাম দাগ দোষ বুলি একে লখিমপুৰ লোকে ন কি লোকো টকা আছে জেগাত ন যে মাল দিওঁ নে কাপিদাং মানে জেগা কৰিছে জেগা কাপিদাং মানে চব গৰা টাইপ দাঙে প্লেন আজ গৰা দাগ অলপ প্লেন মানে আজ প্লেন দাগ কোনে বাৰু কিন্তু তালে চবে গৰা দাগ আজ 15 ফুট 20 ফুট 25 ফুট এনেকৈ মানে মানে শ্লোকিং টাইপ মানে আছে যে অকৈ দাঙে ধাৰ দাঙে আছে আজ তলত গৈ ধাৰ দাগ বাৰু মানে যোৱাকালিৰ পৰা অকলে দুব নাই মিলো যিটো কোৱা কৈছে আছে উচু গেলা বৈ মানে একা নাই কৰ আঠান দূৰতে মোক ৰুই দিওঁ আহিব নচিলো কিনে মানে চিলক কিনে নাই বোলো এই লগকে বুদুলো বুকু মোক কি গলে
Je suis allé à la maison de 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 la maison de